প্রথমতে মই সকলক ধন্যবাদ জানাইছো কি সকলো আহি আজি আরম্ভনি যেটো আমাৰ কাৰ্যসূচীত উপস্থিত হৈছে আৰু ইতিমধ্যে বহুখিনি কবি আমাৰ ইয়াত সমাগম হৈছে আমাৰ টার্গেট আছিলে 100 এটা কবিতা ফেস্টিভেল এটা লিটারেচার ফেস্টিভেল কিন্তু ইয়াত 100তকে বেছি ভাষা 120টাতকে বেছি ভাষা আজি আমি লাহে লাহে কৈ অহাকালিলৈকে উপস্থিত হ'ব আমাৰ লগত সকল জড়িত হৈছে তো এই ফেস্টিভেলৰ নামটো ৰখা হৈছিলে পৈতৃকৰ ফেস্টিভেল আপোনালোক সকলোৱে জানে আমি সকলোৱে জানো যে বৰভূমিত দুপৰীয়া সময় বিভিন্ন হত্যা হিংসা বিভিন্ন পৰিৱেশ আছিলে আৰু সেই সময়ত আমি আমাৰ মাসকলৰ মুখত আমাৰ বাইদেউসকলৰ মুখত এটা চিঞৰা এটা দুখৰ এটা চিঞৰা আমি শুনিবলৈ পাইছিলোঁ ইয়াত বন্দুকৰ আৱাজ শুনিবলৈ পাইছিলোঁ ইয়াত হিংসাৰ কথা আমি শুনিবলৈ পাইছিলোঁ কিন্তু 2020 চনত যি শান্তি চুক্তি হৈ গ'ল ইয়াৰ পিছত প্ৰধানমন্ত্ৰী ডাঙৰীয়া কোকৰাঝাৰত আহি কৈছিলে যে ইয়াত আৰু এটা বুণ্ড এটা ৰ'ব মানে ব্লাড ইয়াতে পৰিবলৈ দিয়া নহ'ব এটা ইয়াত আৰু খুব খাৰাবা যিটো আছে সেইটো হ'ব দিয়া নহ'ব আৰু তেখেতৰ যিটো বাণী সেইটো লৈ পেলাই আমি চবে কাম কৰিছোঁ আৰু আজি ইয়াত বন্দুক বাৰু হত্যা হিংসা যিটো মানে ব্লাড চেট এইবিলাক সব বন্ধ হৈ পেলাই আমি এটা শান্তিৰ কবিতা এটা আৰম্ভ কৰিছোঁ আৰু মই আশা কৰিছোঁ যে ইয়াত ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা যি কবিসকলে আহিছে তেখেতসকলে ইয়াতে শান্তিৰ বাণী লৈ আহিছে তেখেতসকলৰ জৰিয়তে ভাৰতৰ বিভিন্ন প্ৰান্তৰ বিশ্বৰ বিভিন্ন প্ৰান্তৰ বডোলেণ্ডতে শান্তি ঘূৰি আহিছে কোকৰাঝাৰতে শান্তি ঘূৰি আহিছে আৰু এই অঞ্চলত বসবাস কৰা সকলো জাতি জনগোষ্ঠীয়ে শান্তি আৰু নিৰাপত্তাৰ মাজেৰে জীয়াই থাকিব পাৰিব এই মেছেজটো দিব পাৰিম বুলি মই আশা কৰিছোঁ আৰু আজিৰ পৰা আৰম্ভ হৈ শেষলৈকে আমাৰ কাৰ্যসূচী সকলো কাৰ্যসূচী এইটো কামনা কৰিছোঁ অহা 16 নৱেম্বৰত ইয়াত আমাৰ সেই 100 লেংগুৱেজেছ পইণ্ট লিটাৰেৰী ফেষ্টিভেলৰ লগতে সংগতি ৰাখি 16 নৱেম্বৰত বড়ো সাহিত্য সভাৰ ইয়াত ফাউণ্ডেশ্যন ডে উদযাপন কৰা হ'ব আৰু এই প্ৰগ্ৰামৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াকো আমন্ত্ৰণ জনাইছোঁ নিশ্চয় তেখেতে আহিব আৰু এইটো এটা ভাল এটা উদযাপন ইয়াত হ'ব এটা মেমৰেবল এটা উদযাপন হ'ব আমি সকলো ইয়াৰ প্ৰস্তুতিটো মই মণিপুৰত যিটো আক্ৰমণ হৈছে এইটো মই গৰিহণা দিছোঁ আৰু মই যিসকলে ইয়াত জড়িত আছে তেখেতসকলৰ ওপৰত চৰকাৰে কঠোৰ হাতেৰে উচ্ছেদ মানে হত্যা হিংসা কৰি নিজৰ কিবা উদ্দেশ্য সফল ক'ব কৰিব বিচাৰিছে মই তেখেতসকলক ক'ব বিচাৰিছোঁ ইয়াত তেখেতসকলে 100 বাৰ ফেইলাৰ হ'ব যদি কোনোবা বন্দুক বাৰত লৈ যদি কিবা হাছিল কৰিব বিচাৰিছে আজিৰ তাৰিখত এইটো কোনোদিনেই সম্ভৱ নহ'ব তো সেইকাৰণে মই আশা কৰিছোঁ যে অনাগত দিনত সেই মানুহবিলাকে বুজি পাব আৰু আমাৰ মাজলৈ শান্তি কৰি আহিব কাল মণিপুৰ মে যো হোৱা হে যো এটা কিয়া হে পেৰামিলিটাৰী ফ'ৰ্চ কে কমাণ্ডেণ্ট কে ওপৰ আৰু উচকে ফেমিলি কে ওপৰ উচক হম লোক নিন্দা কৰতে হে আৰু এই লোক जो भी ये लोग हासिल करना चाहते हैं ये कभी सफल नहीं होगा ये हम बोलना चाहते हैं क्योंकि हत्या से हिंसा से कोई पाने वाला नहीं है कोई मिलने वाले नहीं है अभी का समय जो है इसमें हत्या और हिंसा को छोड़ के अगर आप शांति से आप बातचीत करेंगे शांति से अपना जो मुद्दा है वो सरकार के सामने रखेंगे बातचीत करेंगे तभी कुछ हो सकता है तो इसीलिए मैं भारत सरकार को भारत के गृह मंत्री जी को भारत के प्रधानमंत्री जी को मैं यही अनुरोध करता हूँ कि इसको स्ट्रॉन्ग हैंड से इसको हैंडल करना चाहिए हम लोग हमेशा गवर्नमेंट के साथ हैं और रहेंगे ऐसे जो खून खराबा है ये हमेशा हमेशा के लिए पूरा भारत से पूरा पूर्वोत्तर से ये बंद होना चाहिए और पूर्वोत्तर में रहने वाले सभी जातियों को सभी लोगों को शांति और निरापत्ता मिलना चाहिए তেখেতৰ প্ৰতি আমি শ্ৰদ্ধাঞ্জলি জনাইছোঁ আৰু তেখেতৰ যিটো ঘৰলৈ আহি পাব আৰু আমাৰ কেবিনেট মন্ত্ৰী ইন্দি ব্ৰহ্ম ডাঙৰীয়া উপস্থিত
Professor Borosar is serving as head of popular community. বন্দুক বারুদ লৈ জঙ্গল যাওয়ার সময় নহয় এটা কলম লব লাগে আর এটা নতুন এটা ইকোনমিক যুদ্ধ এটা আরম্ভ করব লাগে যার দ্বারা আমি আমার সমাজখন আগুয়াই লৈ যাব পাৰো।